বিয়া কি বয়া কি মানে মানে আপনি কি কই আছে বৰ কিয় মানে দেউতাক এবাৰ দেখুৱাই লোৱা হলে ভাল আছিল নেকি কিয় যে বিয়া হৈছিল বুলি সেই গানটো গাই কিবা লাভ হ'ব নেকি সব বলিয়া হৈছে গোটেই এখন বলিয়া হল কৈছো নহয় ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।